रूम शिफ्ट करा ना निकी आज इविनिंग रिपोर्ट कटा चार पास गम पा जा तुम मैं भल्क कसन तुम मोर मजदा सम्पर्क तो पपा गम पासे जी कथा कको कब नारे जी लीजे मनते कष्ट पाए हार्म कर भले आंकले कथाबू निजे गम पाल अनिये तार देवतर ऊर कथाबू निजे कबले इमान दम ना आपनलोकर घर कथा किन्तु बाहिरत बुबु बाबा चलिसे आपनार लड़ाई जे खाइले उत्पात करे हेतु सकलोए जाने कि माजनी तुमी और सहज सरल छोवाली माजे माजे मोर भये हय तुमी जटिल पृथ्वी खन मानुखिनि सहिब पारिबा जानो सोया माजनी मैं तुमक केनेके कओं देवता आपनी अलग मने मने थाकिबने साउक एतिया आपनी बेसी कथा कुआ तो भाल कथा नहय एमा तुम कथा दिया जे मोर घर तुम धरि राखिबा हेतु देखुन मैं आपनाक आगतो कैछो एई घर केवल आपनार घर नहय एया मोरो घर गति के मैं निजर घर खूब धुनिया को राखिम आपुनि एक बारे चिंता नक देवता आपुनि जदि मोक किबा खुलाको कब विचार से आपुनि कब पारे किन्तु एतिया नहय सम्पूर्ण सुस्थ हो उठार पिछत मा आपुनि बहक देखिले मोर कथा नुशुने जे एतिया कि हब सरु सरु कथाते इमान टेंशन लय कारणे आजि एनेकुआ होइछे सरु सरु बुलि एभयत करि थाकोते कथा बड़ डांगर होइ परिलगे देउता एतिया इबुर कथा भबार एकेबारे समय नहय हय दियो कि जे कथाबो मोर समय लयसे नहय आन नहले अन्तत आमार कथा चिंता करो लोरा सोली कथा चिंता करक आपुनी एने कोई थाकिले आमी जानो शांतित थाकिबो पारिम देउता एतिया किन्तु एकेबारे इबुर कथा नहबो आमी सकलुए आपुनार कथा खुनिम किन्तु घरत जुवार पिसत आपुनी एतिया अलप हुबोले चेष्टा करकसुन मा बोलक आमी अलप उलाइ दिउ नहले देउता इटुखितु कोए थाकिबो अकनमान टुपनी जाओ देवता आपुनी अकनमान टुपनी जाबोले चेष्टा करकसु आमी बु बाहिरते आसु ओक ओमलांदा हाजे अकस्मत उलाला जे एटलिस्ट मु फोन एटा करबो पारिला हतन एक्चुअली प्रिया तुमार लगत मोर एटा कथा आसिले जिखिनि कथा म फोन कब नोवाइल होय सके मोर लगत कुआसुन की कथा माने मोर तुमक भाल लागे बहुत दिनर पुरा कथा किनि म तुमक कम कम बुलि भाबि आसिलु किन्तु कब पुरा नासिलु प्रिया तुमार जदि आपत्ति नाय आमी चिर जीवनर कारणे एक हबो पारिम ने अम्लांदा मैं तुम बहुत भल पा सचाई कैसो इसराम यू मैं कि सपन देखिल मैं भबार दौरे सचाई बारो मो माय गॉड एया जदि सचा है
মা কোয়া এ অডিটি গৈ পালেগেনে পালেহি পাপা ওর সোডাস রাতি একো অসুবিধা হোৱা নাই নহয় পাপায়ে কিবা কৈছে নেকি মূল পাপায়ে কেনে কথা পাতা জানাইছোন অডিটি অহাৰ লগে লগে ঘৰলৈ যা পাপায়ে কৈছে কিয় ঘৰলৈ আহিবলৈ উৎপাত কৰিব লাগে কিয় আকৌ নাজানো মই কিবা সুধিলেও মই একো এটা ভালকৈ নকয় পাপা কিমান কৈ দিয়া পাছতো মই কিমান কিয় বেপাই বুজি নাপাম ঐ দেচোন দে হেল্ল' অনি মই মাহীয়ে কৈছোঁ তই চিন্তা নকৰিবি বাবা চব ঠিক হৈ যাব আৰু তোক ভিনদৈ বেয়া পাই থকা বুলি ভাবিছ নেকি তুমি নাজানা মাহী পাপায়ে মই চব জানো আৰু এইবোৰ কিয় হৈ আছে সেইটোও জানো এইবোৰ চব অদিতিৰ কাৰণে হৈ আছে তই চিন্তা নকৰিবি তাইক যি শুনাব লাগে আমি শুনাই আছো হেল্ল' শুনচোন হেৰি ভিনদক ঘৰলৈ আনিলে খবৰটো আমাক আগতীয়াকৈ দিবি ঠিক আছে ঠিক আছে বেয়া পাই থকা বুলি ভাবিছ নেকি তুমি নাজানা মাহী পাপায়ে মই চব জানো আৰু এইবোৰ কিয় হৈ আছে সেইটোও জানো এইবোৰ চব অদিতিৰ কাৰণে হৈ আছে তই চিন্তা নকৰিবি তাইক যি শুনাব লাগে আমি শুনাই আছো ভিন্দ ভাল হৈ আগতে ঘৰলৈ আহিবলৈ দে মই চব ঠিক কৰি দিম হেল্ল' হেল্ল' বাবা শুনিছনে মই কি কৈ আছো শুনিছনে বাবা অঁ শুনিছোঁ অঁ অকণো চিন্তা কৰি নাথাকিবি মই আছোঁতো তোৰ মনৰ আশা মই পূৰণ কৰিম বুজিছ ন তই হ'ব দে এতিয়া ৰাখোঁ তেখেতক ঘৰলৈ আনিলে আগতে আমাক ক'বলৈ ক অঁ হেল্ল' হেল্ল' শুনচোন হেৰি ভিনদক ঘৰলৈ আনিলে খবৰটো আমাক আগতীয়াকৈ দিবি ঠিক আছে ঠিক আছে হ'ব দে তই বেছি চিন্তা কৰি নাথাকিবি চব ঠিক হৈ যাব কামৰ সময়ত কাম কৰিবি আজে বাজে গান গাই পৰিৱেশটো নষ্ট নকৰিবি মই বহুত সৰুতে নিজৰ দেউতাক হেৰুৱালো কিন্তু দেউতা ৰূপে পোৱা এই দেউতাজনক মই হেৰুৱাব নোখোজো দেউতা কিমান দূৰ পাইছে খোজচোন 15 মিনিটত পাই আছো বুলি কৈছে তুমি ইমান টেনচন লৈ নাথাকিবাচোন মা you
এন্ধাল মোৰ আকাশৰ বুকুত হেৰুৱাই পদজোনাকে যা যাবৰি মোৰ আবেগে বিচাৰে মাথো তোমাকে প্ৰতিটো সপোন ভাগিছি ভাগিছি নিথৰুৱা হ'ল জীৱনাজী প্ৰতিটো সপোন ভাগিছি গি নিথৰুৱা হ'ল জীৱনাজী হৃদয়ে কান্দে মাথো আরে মই দেখোন আছোয়ে মই কই তাকে তাকে মই তাকে কই আছো এটো আপোনালোকে অ্যারেঞ্জ করক মই আছো ঠিক আছে হ'ব মই অকমান পাছত ফোন কৰি আছো ঐ তোর গান বন্ধ কর ঐ মই তোক কৈ আছো গান বন্ধ কর এই এডাল লগাই থলে শুনিম কেনেকে কামৰ সময়ত কাম কৰিবি আজে বাজে গান গাই পৰিবেশটো নষ্ট নকৰিবি মাইণ্ডটো ফ্ৰেছ কৰিবলৈহে শুনো নিজৰ ঘৰত গৈ মাইণ্ড ফ্ৰেছ কৰিবি ইয়াত নহয় বুজিলি নে নাই এইজনীৰ পৰা শান্তি নাই অলপো একো এটা কৰিব নোৱাৰি মইহে ঘৰৰ পৰিৱেশ নষ্ট কৰিলো এনেই বৰ ভাল পৰিৱেশটো চলি আছে জানো নহয় নকওঁ বুলিহে কাকো কই কেছে উনহে সমঝায়ে সজনিয়া দেউতাই কিবা এটা কথাত বৰ কষ্ট পাই আছে এনেকৈ ভাবি থাকিলে কথাবোৰ কিন্তু বহুত বেছি বেয়া হৈ যাব আমি কিবা এটা কৰিব লাগিব মই কি কৈ আছো শুনিছেনে আপুনি আপুনি যদি হয় দেউতাৰ লগত এবাৰ কথা পাতি চাওক না কি পাতিম আপুনি কথাবোৰ এবাৰ ভাবি চাওকচোন এনেকৈ কিন্তু কথাবোৰ ভাল হৈ থকা নাই এনেকৈ ডিপ্ৰেশ্যনত ভুগি থকা মানুহে মুখেৰে হাঁহি থাকে ঠিকে ভিতৰৰ কথাবোৰ যেতিয়া ক'ব নোৱাৰে সম্পূৰ্ণৰূপে ভাগি পৰে মই বহুত সৰুতে নিজৰ দেউতাক হেৰুৱালো কিন্তু দেউতা ৰূপে পোৱা এই দেউতাজনক মই হেৰুৱাব নোখোজো দেউতা বহুত কষ্ট পাই আছে আপুনি এবাৰ কথা পাতক তোমাৰজনী ইমানে জানিবলৈ মন আছে তুমি নিজে নুসুধা কেলে আপুনি কিয় তেনেকৈ কৈছে মইতো একো বেয়া ভাবি কথাবোৰ কোৱা নাই বেয়া ভাবি মইও কোৱা নাই পাপায়ে মোতকৈ বেছি তোমাক বিলিভ কৰে তুমিয়ে সুধা তুমি গম পায়ে যাবা তেওঁ কি ফিল কৰিছে আপুনি দেউতাৰ একমাত্ৰ ল'ৰা তেওঁ আপোনাক লৈ বহুত সপোন দেখে হ'ব বুজাব নালাগে মোক মই এনেও বুজ চাওক আপুনি কথাবোৰ এনেধৰণে এৰাই চলিব নোৱাৰে মই জানো আপুনি মোৰ কথাবোৰ শুনি বেয়া পায় কিন্তু এবাৰ ভাবি চাওকচোন মই জানো কিবা ভুল কৈছো এতিয়া ভুল শুদ্ধৰ বিচাৰ কৰি থকা সময় নহয় কেনেকৈ ঘৰখনৰ পৰিৱেশ সুস্থ কৰি তুলিব পাৰোঁ সেইটো চিন্তা কৰিব লাগে মইতো সেইটোৱে বিচাৰোঁ আৰু তাৰ কাৰণে দেউতাই বিচৰা ধৰণে দেউতাক হাঁহি ফূৰ্তিত ৰাখিব লাগিব আমাৰ এই ঘৰখন হাঁহি ফূৰ্তিৰে উপচাই পেলাব লাগিব আমি তুমি মিলি হ'ব ইমান আবেগী হোৱাৰ দৰকাৰ নাই পাপা লাহে লাহে ঠিক হৈছে ৰ'ব আপুনি সদায় এনেকৈ মোৰ পৰা আঁতৰি যায় কিন্তু এটা কথা মনত ৰাখিব আৱেগিক হোৱাটো বেয়া কথা নহয়
আবেগে আমার শক্তিক বিশ্বাস দিয়ে, জীবনত গভীরতা প্রদান করে। আবেগবিহীন মানুষে না নিজে কিবা করিব পারে, না আনক কিবা সঁহাৰি জনাব পারে। তাৰমানে তুমি কি বুঝাব বিচাৰিছা? মই তোমাৰ লগত বৈচক পানী টকি লেকচাৰ দিব লাগে, এইটো বিচাৰিছা তুমি? নাই বিচৰা। আমি দুয়ো এক হৈ এই ঘৰখনক আগুৱাই নিব বিচাৰিছো। তোমাৰ এক্সপেক্টেশ্যনছবোৰ তোমাৰ লগতে ৰখা। দেউতা কিমান দূৰ পাইছেহি সোধচোন? 15 মিনিটত পাই আছো বুলি কৈছে। তুমি ইমান টেনশ্যন লৈ নাথাকিবাচোন মা। মই যিটোলৈ ভয় কৰি আছিলোঁ অৱশেষত সেইটোৱেই হ'লগৈ। মই আছো নহয় মা, তুমি কিয় ইমান চিন্তা কৰিছা? তাৰ একো নহয়। একো নহওক বুলি ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰি আছিলোঁ, কিন্তু ভগৱানে মোৰ কথা নুশুনিলে নুশুনিলে। মা, ডি